মিছন ক্লিন চাপানালা হয় মিছন ক্লিন চাপানালা য'ত প্ৰাগজ্যোতিষপুৰৰ টিমে যে খেতিক প্ৰাধান্য দিছে তো ইয়াতে হাতী ওলায় Hey guys, welcome back to my YouTube channel. So guys, last যোনটো গুৱাহাটী ইউনিভাৰ্চিটি ভিডিঅ'টো চালে বৰ সুন্দৰ মানে আপোনালোকে মৰম দিছে তো আপোনালোকক অশেষ ধন্যবাদ দিছোঁ তো আপোনালোকে এনেকৈ যদি মৰম চেনেহ দি থাকে তো আমিও অলপ সাহস পাওঁ যে ভিডিঅ' কৰিব লাগে তো আপোনালোকে মৰম দি যাব আৰু ভাবিছোঁ আজি এটা নতুন জেগাত আহিছোঁ আজি এই জেগাটো ব্লগটো চোৱাৰ আগত আপোনালোকক ডেছক্ৰিপশ্যনত এটা লিংক আছে ডেছক্ৰিপশ্যনত প্ৰাগজ্যোতিষপুৰ বুলি য'ত মই এবছৰ আগত আহিছিলোঁ এবছৰ আগৰ প্ৰাগজ্যোতিষপুৰ আৰু এবছৰ পিছৰ প্ৰাগজ্যোতিষপুৰ আজি দেখাবলৈ আহিছোঁ তো আপোনালোকে চাওকচোন এয়া প্ৰাগজ্যোতিষপুৰ এয়া হৈছে গেট প্ৰাগজ্যোতিষপুৰ তো প্ৰাগজ্যোতিষপুৰ মোৰ লগৰজনৰ লগত আহিছোঁ দেৱানন্দ তেখেতে অলপ ওলাবলৈ লাজ কৰিছে তো গাইজ আপোনালোকে চাওক প্ৰাগজ্যোতিষপুৰ এয়া আৰু ভিতৰখিনি দেখাই আছোঁ প্ৰথম আপোনালোকে আগৰ ভিডিঅ'টো চাই লওক তেতিয়া আপোনালোকে গম পাব যে এবছৰত আমাৰ আজি প্ৰাণজিত দা নাই তেখেত বিশেষ কামত গৈছে প্ৰাণজিত দা খুব ধুনীয়া মানে হেৰি কৰিছে তো ভাল লাগিছে আমি আহিছোঁ আজি বাকীখিনি চাওঁ পাৰিলে ফুড ব্লগিং কৰিম কিবা এটা সৰুকৈ আবেলি আহিছোঁ যিহেতু তো গাইজ চাই যাওক ব্লগটো শেষলৈ তো গাইজ চাই যাওক এয়া আমি সোমাইছোঁ এতিয়া সোমাই গৈ আছোঁ আগতে এণ্ট্ৰেঞ্চটো সেইফালে আছিলে দেখিছে সোমোৱাৰ লগে লগে দুটা ধুনীয়াকৈ ঘৰ দিছে খুব সুন্দৰ হৈ গৈছে এতিয়া পৰিৱেশ আৰু পাহাৰৰ লগত মানে ইমান এটা ধুনীয়া আৰু আপোনালোকক এটা বস্তু দেখাওঁ সেইটো যে দেখিছে সেইটো টাৱাৰটো সেই টাৱাৰটোত আমি যাবলৈ চেষ্টা কৰিম দাদা বনাই আছে পকৰি বনাইছে বঢ়িয়া এতিয়া আজিকালিতো বহুত চেঞ্জ হৈ গ'ল এবছৰৰ পিছত আহিছোঁ কেনেকুৱা আপোনাৰ এই এবছৰ কাম কৰি কেনেকুৱা অনুভৱ ইয়াতে ভাল লাগিছে ন ইয়াতে ৰাতি ৰাতি কিবা হাতী আৱাজ শুনে ন দিগদাৰ নিদিয়ে ন ঠিকে আছে আমাৰ কাৰণে পকৰি বনাই আছে ন দাদা বঢ়িয়া বঢ়িয়া ঠিকে আছে আপোনাক ধুনীয়া টাৱাৰ এটা আছে যোনটো আঁতৰৰ পৰা দেখাইছিলোঁ আপোনালোকক তো বলকচোন টাৱাৰটোৰ ওপৰত উঠিবলৈ চেষ্টা কৰোঁ আমি সকলোবোৰ মানুহটো টাৱাৰত উঠিবলৈ ভয় লাগে তথাপিতো আপোনালোকৰ কাৰণে আপোনালোকে ধুনীয়াকৈ ছাবস্ক্ৰাইব কৰিছে চেনেলটো সেইটো কাৰণে আপোনালোকৰ নামত ওপৰলৈ উঠি আছোঁ বলক এয়া বাঁহৰ হয়
সুন্দৰ ঘৰ আৰু আঁতৰৰ পৰা এইটো এট্ৰেকশ্যন হয় ব'লা চাওঁ ইয়াতে মালিকবিলাক শুৱে আমাৰ প্ৰাণজিৎ দাহঁত ইয়াতে শুৱে তেখেতৰ বেডৰুম হয় তো ইয়াত তলা মাৰা আছে এতিয়া ইয়াত হেৰি নকৰোঁ আৰু এইটো এটা সুন্দৰ পৰিৱেশ মানে ইয়াত ধুনীয়া এয়া চাওক বাঁহৰ হেৰি আছে ধুনীয়া এয়া বনাই দিলে ইয়াতে মানুহে বহিব পাৰে পকৰি চকৰি যি আছে ইয়াতে খাব পাৰে তো গাইজ বহি চাওঁ এটা সুন্দৰ পৰিৱেশ সুন্দৰ পৰিৱেশৰ মাজত আহিলে কি আনিছে আপোনাৰ পকৰা আৰু চাহ ইয়াৰ ভিতৰত চাহ আছে ন বঢ়িয়া ঠিক আছে বাৰু অ'কে সেয়া পকৰা আহিছে এই চচ নাই চচ আছে চচটো লৈ আহকচোন চচ নহ'লে কেনে খাম চাহটো বাকী দিওঁ প্ৰাগজ্যোতিষপুৰত আহি পেলাই এয়া পকৰি অৰ্ডাৰ দিছোঁ পকৰি আৰু এয়া চচ চাহ মানে আবেলি সময়ত আহিছোঁতো আবেলি নাস্তাটো কৰিছোঁ তো এইটো কেনেকুৱা লাগিছে খাই আপোনাক জনাই আছোঁ মজা আপোনালোকে জানে মই আনকমন মানুহ এনেকুৱা বস্তুৰ লগত মানে চাহটো খাই ভাল পাওঁ তো চাহটো টেষ্ট কৰি চাওঁ খুব সুন্দৰ এয়া চাওক এয়া হৈছে বেলি ফুল আৰু এই গোটেই এলেকাটোতে ইয়াত খেতি কৰা হয় ধান খেতি কৰা হয় আৰু প্ৰাগজ্যোতিষপুৰৰ টীমে যে খেতিক প্ৰাধান্য দিছে তাৰ বাবে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ দিছোঁ তো গাইজ প্ৰাগজ্যোতিষপুৰত আহি এখেতক লগ পালোঁ আগতেও পাইছিলোঁ আপোনাৰ নামটো দাদা নমস্কাৰ মোৰ নাম কৌশিক বছুমতাৰী হয় তো এবছৰ মূৰত আহিলোঁ তেখেতে চিনি পাই মোক মাতিলে তো এবছৰ ইয়াত কাম কৰি বা এবছৰ ইয়াত থাকি আপোনাৰ কেনেকুৱা অনুভৱ হ'ল আৰু কেনেকুৱা ইমান ধুনীয়া সুন্দৰ গ্ৰোথ হৈছে হয়নে নহয় এবছৰত চব মানে পুৰা সলনিয়ে হৈ গ'ল জেগাটোৱে সলনি হৈ গ'ল এতিয়া আপুনি কি ক'ব মানে সেই আৰু মানে এবছৰ মূৰত বহুত মানে আমি কষ্ট কৰিছোঁ কষ্টৰ ফলটো পাইছোঁ আৰু তাৰপিছত বহুত কষ্টৰ ফলত মানে ইমানখিনি আগবাঢ়িব পাৰিছে আৰু এখেতসকলে আৰু এটা খুব ভাল কাম এটা কৰে প্ৰকৃতি ৰক্ষা কৰি আছে প্ৰতি বৃহস্পতিবাৰে চাপা নালাত ধুনীয়াকৈ সুন্দৰকৈ তাতে মানে চাফা কৰে ন মিছন ক্লিন চাপা নালা য'ত মানে আপোনাৰ নিউজতো ওলাইছিল বস্তুটো আপোনালোকে বহুতে চাগে দেখিছে আৰু মোক ইয়াৰ স্বত্বাধিকাৰী প্ৰাণজিৎ ৰাজখোৱাই মোক মাতিছে প্ৰাণজিৎ দাই মোক মাতিছে অহা কাইলৈ চাই লওঁ অহা কাইলৈ যাব পাৰোঁ নে অহা সপ্তাহত যাব পাৰোঁ তো খুব সোনকালে মই তাত গৈ তো গাইজ প্ৰাগজ্যোতিষপুৰত আৰু এটা সুবিধা আছে যোনটো নাইট ষ্টে বুলি কয় যোনটো টেণ্টত যে কেম্পিং কৰে যে তো কেম্পিং কৰে সেয়া ইয়াতে নাইট ষ্টেৰ কাৰণে এয়া কেম্পিং ইয়াতে আছে বহুতখিনি মাজতে আছাম জেট আহি পেলাই ৰাতি থাকি গৈছে আৰু বহুতখিনি ৰাইডাৰ আহি থাকে ইয়াতে এইটো কোনোবা আছে নেকি নাজানো তো ইয়াতে হেৰি কৰে বৰ সুন্দৰ প্লেচ আছে এয়া চাওক ঝুলনা চুলনা আছে মানে এটা দিন স্পেণ্ড কৰিবলৈ বৰ সুন্দৰ জেগা হয় তো আপোনালোকে আহিব ইয়ালৈ আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ মোৰ নাপাহৰিব মোৰ চেনেল ট্ৰেভেল এণ্ড ফুড টিভি ইণ্ডিয়া তো গাইজ আগৰ চেনেলটোত যেনেকৈ আগৰ যেনেকৈ মোৰ ভিডিঅ'টোত মৰম কৰিছে তেনেকৈ এইটো ভিডিঅ'টো মৰম কৰিব বুলি বহুত আশা থাকিলে